মই সঞ্জীৱ শৰ্মা, মোক দুনুমণি শইকীয়া, পাৰ্থসাৰথী মহন্ত, ৰাজু চৌহান, চন্দন চৌহান, প্ৰমোদ চৌহান, ৰাজকুমাৰ চৌহান, শিলাদত্ত চেতিয়া, তেনেকৈ কেইবাজনো আসাম পুলিচ বিষয়া আৰু আসাম ৰাইফলছ বিষয়াই মোক আলফা স্বাধীনত এটা মানে মিছনৰ কাৰণে পঠাইছিলে। যিটো মিছন মোক আলফা স্বাধীনৰ ভিতৰত থাকি মোক মিছনটো কমপ্লিট কৰিব গৈছিলে। মিছনটো এনেধৰণৰ আছিলে, যিবোৰ আলফাৰ শিবিৰ থাকে সেইবোৰ শিবিৰ মোক চাবলৈ কোৱা হৈছিলে আৰু নয়ন অসম মাৰিবলৈ কোৱা আদেশ দিছিলে। নয়ন অসমৰ লগত আৰু যোন মানে সতীৰ্থবৃন্দ আছিলে তেওঁলোককো মোক মাৰিবলৈ আদেশ দিয়া হৈছিলে। এইখিনি মোক কৰিবলৈ ধুনুমণি শইকীয়াহঁতে আৰু সিহঁতৰ লগত যিকেইজনৰ নাম ক'লোঁ, সেইকেইজন নাৰেঙ্গী কেম্প, নাৰেঙ্গীত থাকে, নাৰেঙ্গী কেম্পত। আৰু এজন আছে মহেশ কলিতা বুলি, তেখেতো হয়, তেখেতো আৰ্মি অফিচাৰেই হয়, তেখেতো নাৰেঙ্গীতে থাকে সিহঁতৰ লগত একেলগে। ইহঁতকেইজন গোটেইকেইজনেই আছে যোগ হৈ। কোন কোন আছে মই কওঁ যাওঁ আৰু আকৌ এবাৰ নামকেইটা, এইটো মিছন কোন কোন জড়িত আছে মই সকলোৰে নাম ক'ম এবাৰ। ফাৰ্ষ্ট ফাৰ্ষ্ট আছে দুনুমণি শইকীয়া, নেক্সট পাৰ্থসাৰথী মহন্ত, শিলাদত্ত চেতিয়া, প্ৰমোদ চৌহান, ৰাজু চৌহান, চন্দন চৌহান, ৰাজকুমাৰ চৌহান, মহেশ কলিতা, ইহঁতকেইজন গোটেইকেইজনেই আছে এইটোত লগ হৈ। তাৰপিছতে ময়ো আছিলোঁ সিহঁতৰ লগতে একেলগেই আছিলোঁ। তাৰপিছত আৰু এজন যিজন মোৰ লগত আছিলে তাহিফ আলী, সেইজন যিজন ঘূৰি গ'ল সেইজনো আছিলে জড়িত। গোটেইকেইজনেই আছে, সেইকেইজনে মোক কৈ পঠাইছিলে আৰু এইটো মিছনৰ কাৰণে মোক 1 কোটি টকা দিম বুলি কোৱা হৈছিল। মোৰ লগত আৰু এজন ল'ৰা আহিছিলে, তেওঁৰ নাম হৈছে তাহিফ আলী। ভিডিঅ'টোত যিখন ফটো দেখুওৱা হৈছে তেওঁৰ নাম হৈছে তাহিফ আলী। ঘৰত হয়তো তাহিফ আবাছ আলী বুলি জানে, মোক যিটো পৰিচয় দিছে সেইটো তাহিফ আলী বুলিয়ে দিছে। তেখেতো একেলগে আহিছে মোৰ লগত, 10 তাৰিখে ৰাতি 11:30 একেলগে আমি দুটা আহিছোঁ আৰু আহি প্ৰায় মোৰ লগত আছে 2-3-4 দিনমান থাকি তেখেতে কিছুমান অজুহাত দেখুৱাই উভতি গৈছে। তাৰ আগত আৰু এটা কথা ক'ব বিচাৰিছোঁ, যিদিনাখন তেখেত মোৰ লগত আহিছে সেইদিনাখন আমি দুটাই ৰাতি প্ৰায় 10টামান বজাত লগ হৈছোঁ দুটা একেলগে। আৰু একেলগে লগ হোৱাৰ পৰা একেলগে তেওঁ মোৰ লগতে একেলগে আহি আছে, নাগালেণ্ড পোৱালৈকে তেখেত মোৰ লগতে আছে। তাৰপিছত কিছুমান অজুহাত দেখাই তাৰপিছতো আমি বহুতখিনি ঠাই আহি কিছুমান অজুহাত দেখাইছিলে। সেই অজুহাত দেখুৱাই সেইটো মিছন কমপ্লিট কৰিব নোৱাৰোঁ বুলি মানে ক'লে আৰু, এই যিটো মিছন আমি লৈ আহিছোঁ এইটো মিছন কৰিব নোৱাৰোঁ বুলি তেখেতে অজুহাত দেখুৱাই মানে উভতি গৈছে। যেতিয়ালৈকে মানে মোৰ লগত আহিছিলে তেখেতে ধুনুমণি শইকীয়াৰ লগত আৰু এনেকৈ আৰু কোনোবা লগত কণ্টেক্ট কৰিছিলে, আমি কোনটো ৰাস্তাৰে আহিছোঁ, কোনখিনি ঠাই পালোঁ। আৰু লেট্ৰিনত যোৱা পৰ্যন্তও তেখেতে মানে মেছেজ পঠাইছিলে, আমি যিটো মিছনত আহিছিলোঁ সেইটো মিছনৰে মানে মেছেজবোৰ পঠাইছিলে। আৰু মানে যিবোৰ মানে ইনফৰ্মেশ্যন হয় মানে কোনটো ৰাস্তা কোনফালে যায় কোনটো কি হয় সেইবোৰ মানে পঠাই আছিলে তেখেতে। আৰু যদি আপোনালোকে বিশ্বাস নকৰে তাহিফ আলীৰ লোকেশ্যনটো চাই ল'ব, তেখেতে মোৰ লগত কিমান টাইমৰ পৰা কিমান টাইমলৈ আছিলে তেখেতৰ ট্ৰেভেল হিষ্ট্ৰীটো চালেই গম পাব সকলোৱে। তেখেতৰ যিটো মোবাইল নাম্বাৰ সেইটো মোবাইল নাম্বাৰত লোকেশ্যনটো চাব, তেখেতৰ মোবাইল নম্বৰ লোকেশ্যনটো চালেই গম পাব তেখেত মোৰ লগত আছিল নাই। আৰু তেখেতৰ মানে কিছুমান মানে মোবাইলত মানে এনেকুৱা ধৰণৰ মেছেজ আছিলে যিবোৰ মেছেজ মানে তেওঁ স্ক্ৰীনশ্বট কৰি মানে স্ক্ৰীনশ্বট কৰি হওক বা এনেকৈ কিবাকিবি লিখি মেলি এনেকৈ মানে পঠিয়াই আছিলে, ধুনুমণি শইকীয়ালৈকে পঠিয়াইছিলে। আৰু যিটো আমাৰ মিছন আছিলে সেইটো মিছনৰ কাৰণে পঠোৱা হৈছিলে, বেলেগ আৰু মই বেলেগকৈ ক'বলৈ নাযাওঁ বাৰু। মই গম পোৱা মতে এইটো মিছনৰ কাৰণে সিহঁতে মেছেজবোৰ পঠাইছিলে। মোক ধুনুমণি শইকীয়া এটা বেগ দিছিলে, সেই বেগটোৰ সৈতে এটা সৰু জাষ্ট ইমানমান ডাঙৰ এটা GPS আছিলে। সেইটো GPSৰ পাৱাৰ হৈছে কি, য'ত মানে যিটো ঠাইত নেটৱৰ্ক নাপায় সেইটো ঠাইত নেটৱৰ্কো টানিব আৰু যিবোৰ লোকেশ্যন নাপায় সেইবোৰ লোকেশ্যন পাব, তেনেকুৱা ধৰণৰ মানে টাইমিং আমি সকলোবোৰ মানে তথ্য জানি থাকিব। আৰু মোৰ নিচিনা অসমীয়া যুৱক আছে বহুতকেইজনে আছে তেওঁলোকৰ লগত যোগাযোগ। কোন কোন অসমীয়া যুৱক আছিলে মই সকলোৰে নাম কৈছোঁ, যিকেইজন যুৱকে মোৰ লগত গুৱাহাটীত থকা কালাপাহাৰ ব্লেক পান্থাৰ কেম্পত একেলগে প্ৰশিক্ষণ লৈছিলোঁ, মই সেইকেইজন ল'ৰাৰ নাম কৈছোঁ। বিতপন দাস গুৱাহাটী, তেওঁ মোৰ লগতে একেলগে ট্ৰেইনিং কৰিছিল কালাপাহাৰ ব্লেক পান্থাৰ কেম্পত। তীৰ্থ দাস মঙলদৈ
সঞ্জীৱ শৰ্মা, হয়তো মই আছিলোঁ। তাৰপিছত ধুনুমণি শইকীয়া, যোৰহাটৰ হয়, নগছাৰী, তেওঁ আৰ্মি বিভাগতে চাকৰি কৰিছে, চাকৰি পাইছে এতিয়া। তাৰপিছতে আছে কল্যাণ চক্ৰৱৰ্তী, তেখেতৰ ঘৰ পাঞ্জাবাৰী, গুৱাহাটীত হয়। আৰু নেক্সট আছে কিশোৰ শৰ্মা, তেখেতৰ ঘৰ বি দিয়া, কামৰূপ গ্ৰাম্য। তাৰপিছত আছে ধনজিৎ দাস, মাইনা বুলি মাতে তেখেতক, তেখেতৰ ঘৰ বিৰিয়াতে হয়, কামৰূপ গ্ৰাম্য। তেখেত বৰ্তমান দুমাহ ধৰি ঘৰত নাই, মই ঘৰত গৈছিলোঁ, সিহঁতৰ ঘৰত এদিন গৈছিলোঁ, তেখেতক মানে ঘৰত লগ পোৱা নাই। আৰু আছে নিতিপন ডেকা।